গুৱাহাটী মহানগৰীৰ গণেশগুৰি উৰণীয়া সেতুৰ তলত ৰাইজৰ সুবিধাৰ্থে নিৰ্মাণ শৌচাগাৰ। গুৱাহাটী পৌৰ নিগমৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই লায়ন্স ক্লাবে নিৰ্মাণ কৰে ৰাজহুৱা শৌচাগাৰটি। উল্লেখযোগ্য যে গুৱাহাটীৰ আটাইকেইখন উৰণীয়া সেতুৰ তলত ৰাজহুৱা শৌচাগাৰ নিৰ্মাণৰ পৰিকল্পনা কৰিছিল পৌৰ নিগমে। অধিক জনাব এই বিষয়ে আমাৰ সাংবাদিক বিকাশ শৰ্মাই। হয়, গুৱাহাটী মহানগৰবাসীৰ বাবে এটা সুখবৰ। গণেশগুৰি উৰণীয়া সেতুৰ তলত ইয়াত নিৰ্মাণ কৰা হৈছে ৰাজহুৱা এটা শৌচাগাৰ। সততে মহানগৰবাসীয়ে দীৰ্ঘদিন ধৰি তেওঁলোকে বিভিন্ন সমস্যাত ভুগি আহিছিলে। টয়লেট ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত তেওঁলোকে বিভিন্ন অসুবিধাৰ সন্মুখীন হৈছিলে আৰু এই অসুবিধা দূৰ কৰিলে লায়ন্স ক্লাব অফ গুৱাহাটীয়ে। আৰু খুব সুন্দৰ ওপৰত যদি চায় তেতিয়াহ'লে ইয়াত গণেশগুৰি উৰণীয়া সেতুৰ তলত ইয়াত নিৰ্মাণ কৰা হৈছে। এই মুহূৰ্তত যদি চায় তেতিয়াহ'লে দেখিবলৈ পাইছে যে খুব আটক ধুনীয়া ৰূপত গণেশগুৰি উৰণীয়া সেতুৰ তলত এটা ৰাজহুৱা যি শৌচাগাৰ সেই নিৰ্মাণ কৰা হৈছে। মন্ত্ৰী অশোক সিংহালে এটা আবেদন কৰিছিলে যে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত যিসকল মহানগৰবাসী তেওঁলোকে থাকে, উৰণীয়া সেতুৰ তলত এনেকুৱা ধৰণৰ এটা ৰাজহুৱা শৌচাগাৰ নিৰ্মাণৰ বাবে বিভিন্ন বেচৰকাৰী সংগঠনক তেখেতে আহ্বান জনাইছিলে আৰু সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাই লায়ন্স ক্লাব অফ গুৱাহাটীয়ে এক ব্যতিক্ৰমী তেওঁলোকে পদক্ষেপ হাতত লৈছে, এক ইতিবাচক পদক্ষেপ হাতত লৈছে আৰু দেখিবলৈ পাইছে যে পুৰুষ আৰু মহিলাৰ বাবে এইদৰে এটা যি শৌচাগাৰ সেই শৌচাগাৰ ইতিমধ্যে নিৰ্মাণ কৰা হৈছে। খুব সুন্দৰ এটা প্ৰয়াস আপোনালোকে হাতত লৈছে। কিমান টকাৰ বাজেট আছিলে আৰু আজি মুকলি কৰা হ'ব? এইটো উই একচুৱেলি টুক দিছ প্ৰগ্ৰাম উইদাউট এনি বাজেট। ইট ইজ গন এ ভেৰি হায়াৰ দেন উই এক্সপেক্টেড। আৰাউণ্ড 14 to 15 lakhs এইটো পৰিছে এণ্ড উই আৰ ভেৰি প্ৰাউড দেট আৱাৰ ছিনিয়ৰ মেম্বাৰ, হি ইজ এন অনাৰি মেম্বাৰ, হি ইজ দ্য চেয়াৰমেন অফ টপচেম লিমিটেড, টপচেম চিমেণ্টছ, এণ্ড ভেৰি readily agreed to sponsor this project. আজি মুকলি কৰা হ'ব এইটো? আজি মুকলি হ'ব। মন্ত্ৰী ডাঙৰীয়া আহিব? আহিব, মন্ত্ৰী ডাঙৰীয়া আহিব এণ্ড উই আৰ ভেৰি প্লিজ দেট উই আৰ পাৰ্ট অফ দ্য আমাৰ যি চি এম ছাৰৰ এটা যি আছে সপোন আছে আৰু আমাৰ প্ৰাইম মিনিষ্টাৰ মোদীৰ যি সপোন আছে ফৰ এ স্বচ্ছ ভাৰত, উই আৰ এ পাৰ্ট অফ দেট পাৰ্টিকুলাৰলি। নাও আই লাইক টু আস্ক কেলাছ জী লোহিয়া টু প্লিজ স্পীক সামথিং এবাউট হোৱাট ই ফিলছ আফটাৰ স্পনচাৰিং দিছ প্ৰজেক্ট। আমি দেখাবলৈ চেষ্টা কৰিম। এয়া হৈছে কৈলাশ লোহিয়া। তেখেতে সম্পূৰ্ণৰূপে ইয়াত যি অৰ্থ প্ৰয়োজন হৈছে তেখেতে ব্যয় কৰিছে, এক ইতিবাচক পদক্ষেপ হাতত লৈছে, খুব সুন্দৰ পদক্ষেপ হাতত লৈছে। মোৰ নাম কৈলাশ লোহিয়া, মই টপ জেম চিমেণ্টৰ চেয়াৰমেন আছোঁ। আমাৰ লগে যেতিয়া লায়ন্স ক্লাবে মোক ক'লে, এনেকৈ মই মেম্বৰো আছোঁ মই লায়ন্স ক্লাবৰ, কিন্তু যেতিয়া মোক কোৱা হ'ল কি এনেকৈ আমাৰ লগত কৰাই আছোঁ, মোক খুব ভাল লাগিলে। সিহঁতে খুব ভাল কাম কৰি আছে আৰু আমাৰ চি এম ছাৰো বিচাৰিছে কি গুৱাহাটী খুব সুন্দৰ হওক, স্বচ্ছ ভাৰত থাকক, এইবিলাকৰ কাৰণে খুব ভাল কাম কৰি আছে। এনেও আমাৰ লায়ন্স ক্লাবে বহুত কাম বহুতখিনি কাম কৰি আছে, যাতে ঘৰ চৰ নাই মানুহবিলাকক ইহঁতৰ কাৰণেও কাম কৰি আছে। আমাৰ স্পেচিয়েলি কিশোৰ চাবু যেতিয়া আমাৰ প্ৰেচিডেণ্ট হৈছে তেতিয়া আমাৰ লায়ন্স ক্লাবৰ কিমান কামটো মানে মানৱতা সেৱক কামটো যিটো কৰি আছে সেইটো কৰি পেলাই খুব ভাল লাগিছে। মোকো খুব ভাল পাইছোঁ এনেকৈ এটা গুৱাহাটীৰ সুন্দৰ এটা 5-star টয়লেট বনিছে, সেইকাৰণে বহুত ভাল পাইছোঁ। এতিয়া বহুত অসুবিধা যিসকল ভুগি আছে তেওঁলোকৰ বাবে সুবিধা হ'ব? নিশ্চয় হ'ব। আজি মানে সৰু কাল আছে, তাত টয়লেট নাই, সিহঁতৰ কাৰণে কিমান সুবিধা হৈ গ'ল। সিহঁতে আজি পইচা কৰিব গ'লে কিমান দূৰত যাব লাগে, সেইটো কাৰণে ইয়াতে ওচৰত হৈ গ'ল, গোটেই কিমান ভাল কথা হ'লে সিহঁতে কিমান সিহঁতক মানে আশীৰ্বাদ দিব সেইটো চাওক, কেই মানুহৰ পৰা কিমান আশীৰ্বাদ পাব। আজি গুৱাহাটী এনেকুৱা জাম থাকে, আজি ক'ৰবাত জামত ফচি গ'ল মানুহটো, তাত ঘৰত কিমান দেৰি পিছত পাব? ইয়াতে ওচৰত থাকিলে নামি পেলাই ইয়াত পইচা কৰি পাৰিব। আমি দেখুৱাবলৈ চেষ্টা কৰিম। এয়া হৈছে লায়ন্স ক্লাব অফ গুৱাহাটীৰ এক ইতিবাচক পদক্ষেপ, এক ব্যতিক্ৰমী পদক্ষেপ। খুব সুন্দৰ ৰূপত তেওঁলোকে এই যিটো টয়লেট ইতিমধ্যে প্ৰত্যক্ষ কৰিছে, আজি মুকলি কৰিব বিভাগীয় মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াই। তেখেতে যি এটা আহ্বান জনাইছিলে, যি এটা আপীল কৰিছিলে যে মহানগৰীৰ অতি ব্যস্ত অঞ্চলসমূহত এনেকুৱা ধৰণৰ বেচৰকাৰী সংগঠনসমূহে তেওঁলোকে যাতে ইয়াত ৰাজহুৱা শৌচাগাৰ নিৰ্মাণ কৰে আৰু সেই আহ্বানৰ প্ৰতি সঁহাৰি জনাই ইয়াত দেখিবলৈ পাইছে লায়ন্স ক্লাব অফ গুৱাহাটীত তেওঁলোকে এক ইতিবাচক পদক্ষেপ হাতত লৈছে আৰু সেই পদক্ষেপৰ অংশ হিচাপে দেখিবলৈ পাইছে গণেশগুৰি যি উৰণীয়া সেতু আছে সেই গণেশগুৰি উৰণীয়া সেতুৰ তলত এইদৰে পুৰুষ আৰু মহিলাৰ বাবে সুবিধাজনক এই যিটো 5-star টয়লেট, সেই 5-star টয়লেট ইয়াত নিৰ্মাণ কৰা হৈছে। আৰু আজি বিয়লি ভাগত ইয়াত নগৰ পৰিক্ৰমা উন্নয়ন মন্ত্ৰী অশোক সিংহাল ডাঙৰীয়াই তেখেতে আনুষ্ঠানিকভাৱে মুকলি কৰিব।